আজির আমার এই অনুষ্ঠানটোত উপস্থিত থকা এই ব্যক্তিসকল, শুভাকাঙ্ক্ষীসকল, বৰগীত অনুৰাগীসকল সকলোলৈকে মই মোৰ আন্তৰিক শ্ৰদ্ধা আৰু সেৱা আগবঢ়াইছোঁ। বৰগীতৰ বিষয়ে তাত্ত্বিক বক্তৃতা দিব পৰা মানুহ মই নাই, আচলতে নহয়। মই এজন নৃত্যৰ মানুহ, আপোনালোকে সকলোৱে জানে যে মই নৃত্যৰ এজন মানুহ, সত্ৰীয়া নৃত্যৰ মই এজন ছাত্ৰ। তথাপি কিবা অলপ মোক ভাল পাই বোধ কৰোঁ এই ৰিঞ্জুমণি মানে ৰিজুমণি আৰু সভাপণ্ডিত দুজনে গোট খাই মোক মাতি আনিছিল, আৰু ইয়াৰ যি পৰিচালক ধ্ৰুৱজ্যোতি বৰুৱা, তেওঁৰ লগত আজি মোৰ প্ৰায় 20-22 বছৰৰ এটা সম্পৰ্ক আছে। সেইকাৰণে এটাকেইজনে গোট খাই মোক মাতি আনিছে। কিন্তু আচলতে মই বৰগীত এই সঁফুৰা উন্মোচন কৰা মই উপযুক্ত ব্যক্তি নহয়। ভাল পাইছোঁ যে বৰগীত চৰ্চা হৈছে। ৰিজুমণি নিজেই সত্ৰীয়া পৰিৱেশত ডাঙৰ দীঘল হোৱা ছোৱালী, গতিকে তেওঁৰ ইয়াৰ আগ্ৰহটো হোৱাটো স্বাভাৱিক। আৰু জানিছোঁ এতিয়া যে তেওঁ আচলতে হিন্দুস্তানী সংগীতৰ এগৰাকী ছাত্ৰী, এতিয়া এগৰাকী শিক্ষয়িত্ৰী। এই সঁফুৰাটো আমি খুলি দিছোঁ ৰাইজৰ কাৰণে। এই সঁফুৰাটোত 8টা গীত আছে, তাৰে 6টা ৰাগ ধনশ্ৰী, ভাটিয়াদি, কৌ আৰু গৌৰী, এই 4টা ৰাগৰ গীত আছে। আৰু এই 4টা ৰাগৰ 8টা গীত, তাৰে এটা হ'ল অংকীয়া নাটৰ গীত কালি দমন। অংকীয়া নাটৰ গীতটো কিন্তু ঠিক অংকীয়া ভাওনাত যেনেদৰে পৰিৱেশন কৰে তেনেধৰণে গোৱা হোৱা নাই। তাক অলপ সজাই পৰাই মই শুনামতে তাক অলপ সজাই পৰাই যাতে গীতটি এটা নৃত্য হিচাপে পৰিৱেশন কৰিব পৰা যায়, তাৰ ৰাগ তালৰ কোনো অসুবিধা নোহোমা কৰি, বা ৰাগ তালৰ যি ৰাগ আৰু তাল যিটো বন্ধা আছে, আপোনালোক সকলোৱে জানে যে অংকীয়া নাটৰ গীতবিলাকত ৰাগ আৰু তাল বন্ধা থাকে, সেই ৰাগ তাল আছেই, তাৰ ওপৰত ভিত্তি কৰি যাতে এটা নৃত্য সজাব পৰা যায় তেনেধৰণৰ গীতটো ইয়াত পৰিৱেশন কৰিবলৈ লোৱা হৈছে। আৰু অন্যান্য গীতবিলাকতো তেনেকুৱা কিছু কিছু কথা আহিছে যিবিলাক সাধাৰণতে গোৱা বৰগীতৰ লগত অলপ পাৰ্থক্য হ'ব। ৰাগ ঠিক থাকিব, তাল ঠিক থাকিব, কিন্তু পৰিৱেশনটো অলপ বেলেগ ধৰণৰ হৈছে। আৰু এইটো কথাৰ কাৰণে কিন্তু যিসকল নৃত্যৰ ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কাৰণে এটা বৰ সুবিধা হ'ব। সাধাৰণতে আমি দেখোঁ যে সত্ৰীয়া দাসৰ ছাত্ৰ ছাত্ৰীবিলাকে নাচিবৰ কাৰণে মানে চিৰি বিচাৰি ফুৰে, ক'ত পায়। তেওঁলোকে তাৰ ওপৰত ভিত্তি কৰি নৃত্যৰ কৰিব খোজে, সংৰচনা কৰিব খোজে, পোৱা নাযায়। এই যিটো চিৰি আজি আমি মুকলি কৰি দিলোঁ, ইয়াত ডাঙৰ এটা সুবিধা হ'ব যে এই সত্ৰীয়া নাচৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াৰ ওপৰত ভিত্তি কৰি কিন্তু নৃত্য পৰিৱেশন সুন্দৰভাৱে কৰিব পাৰিব। এটা খুব ভাল কাম হৈছে বুলি মই ভাবিছোঁ এই নৃত্যশিল্পীসকলৰ কাৰণে, এটা ভাল কাম হৈছে। সত্ৰীয়া নৃত্যৰ লগতে বহুতে এতিয়া প্ৰশ্ন কৰে যে সত্ৰীয়া নৃত্যটো ৰাষ্ট্ৰীয় স্বীকৃতি হ'ল, শাস্ত্ৰীয় নৃত্য বুলিও স্বীকৃত হ'ল, কিন্তু গীতখিনি কি হ'ব, বৰগীতখিনি কি হ'ব? কিছুমান অসুবিধা আছে। জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, তেখেতসকলে এটা সময়ত খুব দেখাদেখি কৰিছিল যে ভাৰতবৰ্ষত তিনিটা সংগীত পদ্ধতি আছে, উত্তৰ ভাৰতীয় সংগীত পদ্ধতি,
দক্ষিণ ভাৰতৰ বা কৰ্ণাটকীয় সংগীত পদ্ধতি, হিন্দুস্তানী সংগীত পদ্ধতি, কৰ্ণাটকীয় সংগীত পদ্ধতি আৰু এটা কামৰূপী সংগীত পদ্ধতি। কিন্তু পাছত কামৰূপী সংগীত পদ্ধতিৰ বিষয়ে বিশেষ চৰ্চা নহ'ল, আলোচনা নহ'ল, আগবঢ়াই নিয়াও নহ'ল। এতিয়া বহুতে কষ্ট কৰিছে, আমাকো বহুতে কষ্ট কৰে যে বৰগীতটোৰ বিষয়ে কিবা কৰিব লাগে কৰিব লাগে। কিন্তু কিছুমান সমস্যা আছে। আমি সকলোৱে জানো যে বৰগীতৰ সাধাৰণতে আমি তিনিটা থোল বুলি কওঁ, কমলাবাৰী থোল, বৰদোৱা থোল, বৰপেটা থোল। বহু ক্ষেত্ৰত আমি নজনাকৈয়ে কিছুমান কথা আমি অৱতাৰণা কৰোঁ, একেই কথাবিলাক একেই, মূল কথাটো একেই, কিন্তু শুনিবলৈ অলপ স্বৰৰ ইফাল সিফাল হৈছে। হয়তো গাঁৱতে গায়কীটো ইফাল সিফাল, স্বৰ নহয়, গায়কীটো ইফাল সিফাল হৈছে। সেইটো কথাৰ কাৰণে আমি বহুত ক্ষেত্ৰত বেলেগ বুলি কওঁ। কিন্তু বৰগীতৰ আচলতে ডাঙৰ সমস্যা সেইটো নহয়। মই যিটো দেখিছোঁ বিভিন্ন আলোচনা চক্ৰত আলোচনা কৰোঁতে যিবোৰ দেখিছোঁ, তাৰ ভিতৰত ডাঙৰ সমস্যা হৈছে কি, যে বৰগীতৰ এটা শিক্ষণ পদ্ধতি নাই। যেনেকে সত্ৰীয়া নৃত্যৰ এটা শিক্ষণ পদ্ধতি আছে গোটেই অসমতে য'তেই নহওক, বা অসমৰ বাহিৰত য'তেই নহওক, বা ভাৰতৰ বাহিৰত য'তেই নহওক, সত্ৰীয়া নাচ শিকিবলৈ হ'লে তাৰ এটা শিক্ষণ পদ্ধতি আছে। যে প্ৰথমতে মাটি আখৰা, মাটি আখৰা আকৌ প্ৰথমতে খচকা, তাৰপাছত ওৰা, এটা ক্ৰম আছে। তাৰপাছত লাডুভংগী, ঝুমুৰা নাচ, ছোৱালী নাচ, ৰজাঘৰীয়া ছোৱালী নাচ, ভাওনা নাচ, তেনেকৈ এটা ক্ৰম আছে, শিক্ষাৰ শিক্ষণ পদ্ধতি এটা আছে। কিন্তু ডাঙৰ সমস্যা আছে, বৰগীত শিকিবলৈ এজনী ছোৱালী বা এটা ল'ৰা এজন শিক্ষকৰ ওচৰলৈ গ'লে কি শিকাব? আমাৰ এতিয়া প্ৰায়বিলাকে কি শিকায়? সাৰেগামা শিকায়। সাৰেগামা যিটো পদ্ধতিত শিকায়, হয় সাৰেগামা কোনো উত্তৰ ভাৰতীয় বা দক্ষিণ ভাৰতীয়ৰ বস্তু নহয়, কিন্তু যিটো শিক্ষা দিয়া পদ্ধতি আমাৰ ল'ৰা ছোৱালীক যেতিয়া বৰগীত শিকাব, সাৰেগামা শিকাব, শিকোৱা পদ্ধতিটো হিন্দুস্তানী সংগীত পদ্ধতি, তাৰ পৰা ধাৰ কৰা, আমাৰ নিজস্ব বস্তুটো একো নাই। গতিকে ধাৰ কৰা ধৰণেৰে বৰ বেতিয়া কাম নহ'ব। আমাৰ নিজস্ব যদি এটা পদ্ধতি নাথাকে, শিক্ষণ পদ্ধতি, তেতিয়াহ'লে এইটো প্ৰথমতে স্বীকৃতি পোৱাৰ দিগদাৰী। আৰু মই মোৰ ওচৰত এজন ল'ৰা আহিল, মই শিকালোঁ প্ৰথমতে তাক আখোৱালি, অন্য এজনৰ ওচৰলৈ গ'ল, তেওঁ প্ৰথমতে শিকালে কল্যাণ, আৰু এজন কোনোবা এজন ওচৰলৈ গ'ল, তেওঁ শিকালে ভাটিয়ালি। কিয় শিকালো? মই বা কিয় আখোৱালি শিকালোঁ, তেওঁ বা কিয় ভাটিয়ালি শিকালে? হিন্দুস্তানী সংগীতৰ প্ৰথমতে যিকেইটা শুদ্ধ স্বৰ থাকে সেইটো ৰাগকে শিকায়, সুবিধা। কিন্তু আমাৰ কিবা তেনেকুৱা কথা আছে নেকি যে আমি কি শিকাম? এই যে আমাৰ এটা শিক্ষণ পদ্ধতি নাই, সৰ্বজন গ্ৰহণ কৰিব পৰা এটা যে পদ্ধতি নাই, এটা ডাঙৰ অভাৱ। এই কথাটো মই বহু সংগীত শিক্ষকক কৈছোঁ, তেখেতসকলে গুটপিট খাই এই যদি সমস্যাটো সমাধান কৰে, বৰগীতৰ স্বীকৃতিৰ ক্ষেত্ৰত কিন্তু এটা খাপ আগবাঢ়ি যাব। কিন্তু সেইটো কৰা হোৱা নাই এতিয়ালৈকে। আৰু মোৰ নিজৰ ব্যক্তিগত ক্ষেত্ৰত মই মাত মাতিব নোৱাৰোঁ, মই হৈছোঁ মহাবিহুৰা, বৰগীতটো গাব নাজানোৱেই, গতিকে মই নিজে এইটো কৰা সম্ভৱ নহয়। নাচৰ ক্ষেত্ৰত পাৰোঁ, নাচৰ ক্ষেত্ৰত কিবা এটা কৰি পেলাই ক'ব পাৰোঁ যে এতিয়া ধৰকচোন আমাৰ নাচৰ যিটো আমাৰ শিকোৱা পদ্ধতি বা যেনেধৰণে গৈছে, এই কথাবোৰ আমি বহু ক্ষেত্ৰত আমি বহু মিলিজুলি পেলাই কিছুমান কৰি লৈছোঁ কিছুমান বস্তু, কিন্তু বৰগীতৰ ক্ষেত্ৰত সেইটো হোৱা নাই এতিয়ালৈকে। তেনেধৰণৰ যদি কিবা কাম হয় তেতিয়াহ'লে বৰগীতটো আগবাঢ়ি যাব বুলি মই ভাবোঁ। এতিয়া কিন্তু বৰগীতৰ চৰ্চা হৈছে, চৰ্চা নোহোৱাকৈ থকা নাই, বৰগীতৰ চৰ্চাৰ ক্ষেত্ৰত আগবাঢ়ি গৈছে বহুতখিনি। আৰু বৰপেটা থোলৰ বৰগীত গায়ন পদ্ধতিটো বহু উন্নত হৈছে। আমাৰ আপোনালোক বহুতে নিশ্চয় চিনি পায় যে যশস্বী বৰগীতৰ শিল্পী আমাৰ গুণী নোজা, এই ক্ষেত্ৰত যথেষ্ট কাম কৰিছে, তেওঁ আগবাঢ়ি গৈছে বহুতখিনি। কিন্তু এই যে মই ক'লো ব্যাকৰণৰ দিশত যিটো যিবিলাক কাম, এই কামবিলাক হাতত ল'লে বৰগীতৰ প্ৰচাৰ প্ৰসাৰ
বিশেষকৈ স্বীকৃতিৰ ক্ষেত্ৰত যথেষ্ট কাম হ'ব বুলি মই ভাবোঁ। মই আৰু বেছি কথা নকওঁ, আপোনালোক সকলোকে মই ধন্যবাদ দিছোঁ আজি অনুষ্ঠানত উপস্থিত হোৱাৰ কাৰণে, আৰু বিশেষকৈ ধন্যবাদ দিছোঁ ঋজুমণি গোস্বামী, আৰু তেওঁ নিজেতো গাইছে, তেওঁ ৰুৰাকো লগাইছে, প্ৰত্যুষ নহয়নে, প্ৰত্যুষ গোস্বামী ভাল হৈছে। আৰু লগতে মই ঋজুমণি গোস্বামীৰ যি মালিক স্বামী সভাপণ্ডিত তেখেতৰ আচলতে যদি এটা মানে সংগীতৰ প্ৰতি থকা অনুৰাগ থকা যদি মন নহ'লহেঁতেন ঋজুমণি গোস্বামীয়ে ক'ত বৰগীত গালেহেঁতেন। গতিকে তেখেতকো মই বিশেষভাৱে ধন্যবাদ দিছোঁ এই ঋজুমণিক আগবঢ়াই দিয়াৰ কাৰণে। মই সকলোকে ধন্যবাদ দি এই বৰগীতৰ যিটো চি ডি এইটো আমাৰ নৃত্যৰ ছাত্ৰ ছাত্ৰীসকলৰ উপকাৰ হোৱাকৈ বনাইছে, গতিকে এইটো অসমৰ বিশেষকৈ নৃত্যৰ ছাত্ৰ ছাত্ৰীসকলে গ্ৰহণ কৰিব বুলি মই আশা কৰিছোঁ। এইখিনিকে কৈ মোৰ বক্তব্য সামৰিছোঁ। ধন্যবাদ।